আজিৰ ভিডিঅ'টো ৰাতিপুৱাৰ পৰা আৰম্ভ কৰিলোঁ আৰু আজি আমাৰ সন্মুখত থকা মৰা তুলসী গছজোপা কাটি পেলাই দিছোঁ কাৰণ সন্মুখত মৰা তুলসী গছ থাকিবলৈ নাপায় বুলি কয় সকলোৱে এতিয়া কিমান সঁচা মিছা সেইটো বাৰু নাজানো আৰু এইফালে শুৱা বিচনাখনো উঠাইছোঁ কাৰণ আমি প্ৰকৃতি হৈছোঁ আৰু এনেকুৱা গৰম মাৰিছে নহয় বিচনাত আৰু শুবলৈ নোৱাৰি মানে এনেকুৱা গৰম হৈ আছে ৰুমটো আৰু এইফালে সেইখিনি কাম কৰি হোৱাৰ পিছত মই আহিলোঁ পুখুৰীত মাছ মাৰিবলৈ জালটো লৈ পালোঁ তথাপিও কেইটামান আৰু মৰাপাতো কেইটামান ছিগিলোগৈ বাৰীত গৈ মানে মৰাপাটখিনি আমি শুকাই আছোঁ সদায়ে এনেকুৱা অলপ অলপকৈ ছিগি ছিগি আৰু আমি গাহৰি মাংসৰ লগত খাই মানে বহুত ভাল পাওঁ শুকুতা বুলি কওঁ আমি শুকাই যোৱাৰ পিছত আৰু আপোনালোকে ভাল পায়নে মৰাপাট আৰু গাহৰি মাংস খাবলৈ আৰু এইফালে কচু ফুলো দেখিলোঁ দেই দুই এটা ধুনীয়াকৈ মানে চাৰিটা পাঁচটামান হ'ব ছিগিলোঁ আৰু ছিগি কৰি হোৱাৰ পিছত আৰু এইফালে সেইখিনি কাম কৰি হোৱাৰ পিছত মই আকৌ মানুহজনকো ভাত দিলোঁ কাৰণ আজি দেখিছে কচু মানে কচু গুড়া বনালোঁ দালিৰ লগত আৰু এইফালে মৰাপাত ভাজি বনালোঁ আৰু মাছ চাটনি বনালোঁ আৰু এনেকুৱাই খালোঁ আৰু এইফালে আমাৰ মাইনাজনীয়ে বাপেকৰ ওচৰতে তাই শুৱাই দিছোঁ ইমান ধুনীয়াকৈ উমলি আছে নহয় আৰু মই কিন্তু একদম পানী ভিজাই লৈছোঁ ভাত আৰু এইফালে মৰাপাত ভাজি লৈছোঁ লগতে মানে মাছৰ চাটনিৰ লগতে ভাত খাই আছোঁ আৰু ৰাতিপুৱাৰ ভাত মুঠি